আজিৰ পৰা শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ তিনিদিনীয়া কাৰ্যসূচীৰ আৰম্ভ হৈছে টিএমপিকেৰ ষষ্ঠ ত্ৰিবাৰ্ষিক সাধাৰণ অধিৱেশন। এই অধিৱেশনত শিক্ষা কেৰিয়াৰ আদিৰ বিষয়ত বিশেষ গুৰুত্ব প্ৰদান কৰা হ'ব। অনুষ্ঠানৰ লগত সংগতি ৰাখি আয়োজন কৰা হৈছে বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানৰো। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 1500 প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে টিএমপিকেৰ এই সাধাৰণ অধিৱেশনত। উপস্থিত থাকে শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ লগতে বিধায়ক ভুৱন গামো। কিছু পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত। কলাক্ষেত্ৰত অনুষ্ঠিত হোৱা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে ৰণোজ পেগুৰ, সমান্তৰালকৈ মাজুলীৰ বিধায়কগৰাকীয়ে। যিহেতু আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হৈছে শংকৰদেৱ কলাক্ষেত্ৰত টিএমপিকেৰ ষষ্ঠ ত্ৰিবাৰ্ষিক সাধাৰণ অধিৱেশন, আৰু এই অধিৱেশনত শিক্ষা কেৰিয়াৰ আদিৰ বিষয়ত বিশেষ গুৰুত্ব প্ৰদান কৰি আলোচনা অনুষ্ঠিত হ'ব। অনুষ্ঠানৰ লগত সংগতি ৰাখি আয়োজন কৰা হৈছে বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানৰো। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 1500 প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে টিএমপিকেৰ এই সাধাৰণ অধিৱেশনত। উপস্থিত থাকি শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ লগতে উপস্থিত থাকিব বিধায়ক ভুৱন গামো। আজি টকা মিচিং পুইণ্ট এবং অডো মিচিং ছাত্ৰ সন্থাৰ ষষ্ঠ দ্বিবাৰ্ষিক সাধাৰণ অধিৱেশন গুৱাহাটী মহানগৰীৰ কলাক্ষেত্ৰৰ এই শংকৰদেৱ প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰিবৰ কাৰণে ইতিমধ্যে টিএমপিকে আগবাঢ়ি গৈছে। প্ৰায় 28, 29, 30 তাৰিখ তিনিদিনীয়া কাৰ্যসূচী কৰা হ'ব আৰু বৰ্ণিল কাৰ্যসূচী হ'ব। বিশেষকৈ এই কাৰ্যসূচীসমূহত অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু, মাননীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাকে ধৰি অসমৰ বিভিন্ন অঞ্চলৰ পৰা আমাৰ প্ৰতিনিধি যোগদান কৰিছে ইয়াতে, আৰু অসমৰ বিশেষকৈ বিভিন্ন জাতি জনগোষ্ঠীৰ জাতীয় সংগঠন আমি নিমন্ত্ৰণ জনাইছোঁ, আছুকে ধৰি ট্ৰাইবেল সংঘকে ধৰি, আৰু ইয়াত তেওঁলোকে উপস্থিত কৰিব। বিশেষকৈ আজি প্ৰায় অসমৰ পৰা 1500 ডেলিগেট সেই প্ৰতিনিধি যোগদান কৰিব, ইতিমধ্যে তেওঁলোকে ইয়াত আহি পাইছে। আৰু বিশেষকৈ আমাৰ আজিৰ দিনটো 28 তাৰিখৰ এই দিনটোত আমাৰ জোনাই MLA বিধায়ক ভুৱন পেগু ডাঙৰীয়াই প্ৰতিনিধি সভাক উদ্বোধন কৰিব, আৰু আজি বিশেষকৈ কাৰ্যসূচী আছে আপোনাৰ প্ৰতিনিধি সভা হ'ব, আৰু অহাকাইলৈ বিশেষকৈ আমাৰ জীৱন জীৱিকা শিক্ষাৰ ওপৰত আৰু তাৰ ওপৰত আমাৰ ছেমিনাৰ হ'ব। নতুন প্ৰজন্মক, যুৱ প্ৰজন্মক তেওঁলোকৰ সংস্থাপনৰ ক্ষেত্ৰত জীৱন জীৱিকা জাতিৰ হিচাপে কিধৰণে আগবাঢ়ি যাব তাৰ কাৰণে টিএমপিকে কৰ্মসূচী গ্ৰহণ কৰিছোঁ। এই সম্পৰ্কত ছেমিনাৰ আৰম্ভ হ'ব, অহাকালি ছেমিনাৰ হ'ব। গতিকে বিভিন্ন বৰ্ণিল কাৰ্যসূচীৰে অনুষ্ঠান কৰা হ'ব। বিশেষকৈ টকা মিচিং পইণ্টকমা যিহেতু আজি 50 বছৰ ইতিহাসত গৰখিলে, ইতিমধ্যে দুবছৰ ধৰি এবছৰ ধৰি আমি সোণালী জয়ন্তী বৰ্ষ আমৰণি অনুষ্ঠানো পাতিলোঁ, ডাঙৰকৈ মিচিং য়ুথ ফেষ্টিভেলো পাতিলোঁ, আৰু ইয়াৰ পৰা আমাৰ এটা আমাৰ মনত এটা ধাৰণা হৈছে যে এতিয়া বৰ্তমান মিচিং জনগোষ্ঠীৰ যি কৃষ্টি সংস্কৃতি প্ৰচাৰ বিকাশ প্ৰচাৰ প্ৰসাৰ আৰু মিচিং জাতীয় যিটো মাতৃভাষা অসম চৰকাৰৰ লগত আলোচনা কৰি সেই ব্যৱস্থাবিলাক কাৰ্যকৰীকৰণৰ কাৰণে অসম চৰকাৰৰ লগত ইতিমধ্যে আলোচনা চলি আছে, আৰু অনাগত দিনত আমাৰ যিহেতুকে টকা মিচিং পইণ্টকে আমাৰ মূল দাবী আছিলে, ষষ্ঠ অনুচীৰ দাবী ভাৰতীয় সংবিধানৰ গণ্ডীৰ মাজত